এপিএসসির পৰা অসমীয়া ভাষা আঁতৰাক লৈ মৰাণত প্ৰতিক্ৰিয়া মন্ত্ৰী যোগেন মহনৰ। অসম লোকসেৱা আয়োগৰ পৰীক্ষাত অসমীয়া বিষয়ৰ যোগ্যতা অৰ্জনকাৰী ভাষা বিষয়ক বাধ্যতামূলক প্ৰশ্নকাকত বাতিল কৰা সিদ্ধান্ত গ্ৰহণ কৰাত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। চৰকাৰে এনে হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰ কৰি অসমীয়া ভাষাৰ বিকাশ আৰু উত্তৰণত অধিক মনোনিৱেশ কৰিবলৈ দল সংগঠনে দাবী জনোৱা সময়তে এই সম্পৰ্কত মৰাণত প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজমন্ত্ৰী যোগেন মহনৰ। এ পি এছ চিৰ পৰা অসমীয়া ভাষা আঁতৰাক লৈ বিষয়টো পুনৰ চৰকাৰে চিন্তা কৰিব। এ পি এছ চি সংস্কাৰ কৰাৰ বাবে আলোচনা চলিছে যদিও কোনো সিদ্ধান্ত এতিয়াও চূড়ান্ত হোৱা নাই। এই ক্ষেত্ৰত চৰকাৰে সকলো বিষয় পুনৰ বিবেচনা কৰিব, কিয়নো আঞ্চলিক ভাষা জীয়াই ৰখাৰ ক্ষেত্ৰত চৰকাৰ দায়বদ্ধ বুলিও কয় মন্ত্ৰী যোগেন মহনে। মানে এছ পি এছ চিৰ পৰা সম্পূৰ্ণ উঠাই দিয়া কথাটো এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই। এটা কিবা এটা আলোচনা চলি আছে আৰু এইটো হয়তো অসমৰ কাৰণে ৰাজ্যিক ভাষাবিলাকক হঠাতে ঘপকে এ পি এছ চিৰ পৰা উঠাই দিয়া কথাটো ইতিমধ্যে এইটো চৰকাৰে এনেকুৱা ধৰণে বিবেচনা কৰা নাই। যিহেতু কিছুমান ভাষা নেশ্যনেল আমাৰ যিটো হওক ইংৰাজী হিন্দী আজিকালি এ পি এছ চি মানে চাকৰি কৰিবলৈ যোৱাৰ লগে লগে তেওঁলোকে সকলো ভাষাৰ জ্ঞানটো জানিব লাগিব। গতিকেলৈ মই ভাবোঁ যে আসাম পাব্লিক যিটো ছাৰ্ভিচ কমিশ্যন, এই ছাৰ্ভিচ কমিশ্যনে কথাখিনি এতিয়ালৈকে ন'টিফিকেশ্যন পোৱা নাই। এটা পৰ্যায়ত কথাখিনি কিবা আলোচনা চলি আছে, কিন্তু এইখিনি মই ভাবোঁ এইখিনিলৈকে চৰকাৰে সম্পূৰ্ণ উঠাই দিয়াৰ ক্ষেত্ৰত চৰকাৰ পক্ষপাতি।